ভাতত আছে ধুনীয়াকৈ, এইফালে ভাত আছে, এইফালে নেমু আছে, এইফালে পিঁয়াজ আছে, আৰু এইখিনি লোকেল মুৰ্গী আছে, আৰু এইফালে আজি দালিও আছে, আৰু এইখিনি জলকীয়া মানে এইফালে ভোট জলকীয়া আচাৰ আছে, আৰু এইখিনি নিমখ আছে। আৰু মই ধুনীয়াকৈ খাম, আপোনালোকে ভিডিঅ' চাই এনজয় কৰক। আৰু ভিডিঅ' চাই আপোনালোকে লাইক এটা কৰিব, লাইক একদম মানে ভিডিঅ'টো চাই আপোনালোকে লাইক নকৰে, ধুনীয়াকৈ লাইক এটা কৰি দিয়ক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বহুত জলকীয়া তেল পুৰা পুৰে, মজা লাগে।